15. 1 2 3 4 5 18 19 20. জয় হিন্দ বন্ধু বান্ধবী সকল, কি খবর আপনাদের? আশা করো সকলে ভালে আছে। তো আজির ভিডিও মই আপনাদের কিছুমান কথা জানাই দিম। তো বহুতে কমেন্ট করে থাকে যে ভাই এবার মই চাকরি লমে, এবার লবই লাগিব বলে বহুতে কমেন্ট করে থাকে, বহুতে খুব ধুনিয়াকে প্র্যাকটিস করে আছে। আর তার লগতে বহুত বন্ধু বান্ধবী খুব বেশিকৈ একটা কমেন্ট করেছিল যে আসাম কমান্ডোর পোস্ট কেতিয়া ওলাব বা আহিব না নাই, বহুতে যেহেতু সুধি আসছিল। তো আজির ভিডিওটা তার ওপরে বানাবলৈ গৈ আছো, তো দেরি নকরো ভিডিওটা আরম্ভ করেছো। তো বহুতরে এইটোয়ে কমেন্ট, তার কারণে আজ জানাই দিও আপনার যে আসাম কমান্ডোর পোস্ট ওলাব, খুব সালে ওলাব, আপনাদের অকনমান ওয়েট করক তার বাবে। আর আপনাদের মাজরে কেটা দিন আপনাদের ভালদরে প্র্যাকটিস করে থাকক, কারণ খুব সালে ওলাব। তো আপনাদের যখন নতুনক এইবার ইন্টারভিউ দিব, বহুতো লড়া ছাড়া এনেকা আছে যখন নতুনক এইবার ইন্টারভিউ দিব, কমেন্ট বক্সত বহুতে কমেন্ট করে থাকে যে বা মই এইবার নতুনক ইন্টারভিউ দিম বলে ভাবিছো। তো বহুতো লড়া ছাড়া এনেকা আছে, বহুতে কমেন্ট করে থাকে যে বা মই এইবার নতুনক ইন্টারভিউ দিম, নতুনক প্র্যাকটিস স্টার্ট করেছো, নতুনক রানিং করেছো। তো এনেকা বহুতে কমেন্ট দিয়ে থাকে, তো তার বাবে জানাই দিছো যে যখন নতুনক ইন্টারভিউ দিব, যদি রানিং প্র্যাকটিস করে আছে ভালদরে রানিং খিন প্র্যাকটিস করক। যদি আপনার ধরক ইন্টারভিউটো 1600 মিটার হয়, আপনাদের 3200 মিটার প্র্যাকটিস করক, আপনাদের যিমানখিনি পারে লং রানিং করবলে ট্রাই করক, তেতিয়াহে আপনাদের স্টেমিনাখিনি বাড়িব। আর স্টেমিনাখিনি বাড়িলে পিছলৈকে গৈহে আপনাদের টাইমত গোটেইখিনি কমপ্লিট করব পাৰিব। আর সকলতকৈ ডাঙর কথা এইটো যে যদি আপনাদের রানিং ভাল করব বিচাৰে, তেনেহলে আপনার নিজের মাজত ধৈর্য লাগে, কারণ ধৈর্যটো সকলতকৈ ডাঙর কথা। কারণ এনেকুৱা হৈ যায় যে ধরক 1600 মিটাৰ চারিপাক দিব লাগে, তিনিপাকটো খুব ধুনিয়াকৈ দিয়ে, কিন্তু চারিপাকৰ টাইমত এনেকুৱা হৈ যায় যে মই নোৱাৰিম, আৰু পেট বিষাই যায় বা বুকুখন একদম উশাহটো ফুলি যায়, এনেকুৱা হৈ যায়। তো মানে তাত এনেকুৱা লাগি যায় যে ধৈর্যটো নাথাকে তাত, তেতিয়া সেই সময়খিনিত মোৰ ক্ষেত্ৰতে এনেকুৱা হৈ যায়। সেইকাৰণে আপোনালোকক জনাব পাৰিছো যে ফিলটো কেনেকুৱা হয়, মানে এনেকুৱা লাগে যে আৰু নোৱাৰিম, আৰু মানে পেট বিষাই গৈছে, নালাগে আৰু, এনেকুৱা হৈ যায়। হ'ব যি হয় হ'ব, পিছত হ'ব আৰু, ফাৰ্ষ্ট মই নোৱাৰিছো আৰু, এনেকুৱা লাগি যায় ৰানিং কৰাৰ সময়খিনিত। তেতিয়া মানে পেটত একদম এনেকৈ বিষাই যায় যে আৰু মানে এখোজো আগুৱাই যাব নোৱাৰোঁ, এনেকুৱা লাগি যায়। তো তাৰ কাৰণে আপোনালোকে যেতিয়া প্ৰেক্টিচ কৰে, প্ৰেক্টিচ কৰাৰ সময়খিনিত প্ৰথমতে আগতে অকণমান ৱাৰ্ম আপ কৰি ল'ব, বডিটো অকণমান গৰম কৰি ল'ব, তাৰপিছত আপোনালোকে ৰানিংখিনি ভালদৰে প্ৰেক্টিচ কৰিব। আৰু ৰানিংখিনি প্ৰেক্টিচ কৰাৰ পিছত আপোনালোকে এক্সাৰচাইজ একদম পাৱাৰ নাযাব, এক্সাৰচাইজখিনি কৰিব আপোনালোকে। আর আপনাদের যিমানখিনি লং রানিং করব, সিমানখিনি আপনাদের স্টেমিনা বাড়ি থাকিব। তো তার কারণে আপনাদের যিমানখিনি পারে ধরক একটা টাইম ধরে লব, নতুনক যদি স্টার্টিং করেছে ধরক আপনাদের আধা ঘন্টা এনে মানে লাহে লাহে হলেও মানে রানিংখিনি করে যাব, আধা ঘন্টা জাস্ট রানিং পজিশনত রানিংটো করে যাব অকনমান অকনমান লাহে লাহেকে হলেও। তারপর আপনাদের লাহে লাহে যেতিয়া মানে ধরক 3200 মিটারটো লাহে লাহে অকনমান স্পীডত প্র্যাকটিস করলে, তারপর লাহে লাহে যেতে শেষত আপনাদের 1600 মিটারটো প্র্যাকটিস করব, তেতিয়া আপনাদের নিজে নিজে গম পাব যে আপনাদের রানিংখিনি কিমানখিনি ইমপ্রুভ হয়েছে আগতকৈ, সেইখিনি আপনাদের নিজে গম পাব। তো তার কারণে কলো যে রানিংখিনি কমপ্লিট করব লাগিলে ধৈর্য বহুত প্রয়োজন। কিছুমান লড়া ছাড়া এনেকা আছে যে ফিল্ডত থাকলে খুব ধুনিয়াকৈ রানিং করব পারে, কিন্তু ইন্টারভিউ দিবলৈ গেলে তাত মানে ধৈর্যটা হেরাই পেলায় যে মানে পেটত বিষাই যায় বা কিবা প্রবলেম হয়ে যায়, এনেকা হয়ে যায়। তো সেইকাৰণে আপোনালোকক জনাইছো যে আপোনালোকে ৰানিং কৰাৰ সময়খিনিত জাষ্ট নিজৰ মাথাটোত এটা বস্তু ভালদৰে ৰাখিব যে মই ইমানখিনি ইমান সময়ৰ ভিতৰত কমপ্লিট কৰিবই লাগিব। বাছ এইটো মানে আগতে টাৰ্গেটটো এইটো ল'ব যে মই ইমানখিনি সময়ৰ ভিতৰত ইমানখিনি এই 1600 মিটাৰে হওক বা 3200 মিটাৰে হওক বা যিমানখিনি আপুনি ৰানিং কৰে সেইখিনি গোটেইখিনি সম্পূৰ্ণ কৰিম আজি, এনেকৈ ভালদৰে আপোনালোকে প্ৰেক্টিচ কৰিব। আৰু বহুতে কৈ থাকে, বহুত জোশ লৈ কৈ থাকে যে এইবার চাকরি লমে বলে, তো তেওঁলোকৰ সেই কমেন্টবোৰ পঢ়ি বহুতে ভাল লাগে, কারণ নিজেরও তেতিয়া ভাল লাগি যায় যে তেওঁলোকে অকণমান হলে জোশ পায়। সেই কমেন্টবোৰ পঢ়ি মানে মোৰ নিজৰ কিবা এটা ভাল লাগে। আৰু আৰু তাৰ লগতে বহুতেই মোক কমেন্ট বক্সত কমেন্ট কৰি থাকে যে বা কমাণ্ডৰ পোষ্ট আহিব নে নাই বা কেতিয়া আহিব। এইটো কথাৰ পৰা গম পাওঁ যে বহুতো ল'ৰা ছোৱালী কমাণ্ডৰ বাবে খুবেই উৎসাহিত হৈ আছে, কমাণ্ডৰ পোষ্ট আহিলে তেওঁলোকৰ বাবে খুবেই ভাল হয়, তেওঁলোকৰ বহুতেই ইচ্ছা কমাণ্ডত যাবৰ বাবে। তো আপনাদের ইমানখানি টেনশন করব নালাগে, খুব শীঘ্রই ওলাব কমান্ডোর পোস্ট, আপনাদের জাস্ট ওয়েট করক আর ভালদরে প্র্যাকটিস করে থাকক, যাতে কমান্ডোর পোস্ট ওলালে যাতে নিজের সপনটা পূরণ করবেন, তেনেদরে নিজেকে প্রস্তুত করক।
আৰু কামাণ্ডৰ লগতে আসাম পুলিচৰ নতুনকৈ যিহেতু ভেকেঞ্চি ওলাব, আসাম পুলিচৰ ভেকেঞ্চিটো আগতে ওলাব, এইটো মাহৰ জুন মাহৰ লাষ্টতে চাগে ওলাব। তো আপোনালোকে তাৰ কাৰণে ভালদৰে প্ৰস্তুত কৰক নিজকে। সন্মুখত যোনটো ইণ্টাৰভিউ আহি আছে সেইটো প্ৰথমতে দি লওক, তাৰপিছত নেক্সটটোৰ কাৰণে প্ৰিপাৰেশ্যন কৰিব। আগতে যোনখিনি সন্মুখত আছে আপোনালোকে ৰানিং কৰিলে দুয়োটাৰ কাৰণে একেলগে প্ৰেক্টিচ হৈ যাব। তো আপোনালোকে তাৰ কাৰণে দুটাৰ কাৰণে একেলগে প্ৰেক্টিচ কৰক। আৰু বহুতো ল'ৰা ছোৱালী এনেকুৱা আছে যিসকলে এইবাৰ নতুনকৈ প্ৰেক্টিচ ষ্টাৰ্ট কৰিছে, নতুনকৈ ইণ্টাৰভিউ দিব, এইবাৰ প্ৰথমবাৰ দিব, বহুতে কমেণ্ট কৰি থাকে যে ভয়া মই এইবাৰ প্ৰথমবাৰ ইণ্টাৰভিউ দিম, তো প্ৰথমবাৰ ইণ্টাৰভিউ দিম, তাৰ কাৰণে ৰানিং প্ৰেক্টিচ কৰি আছোঁ, বহুতে কৈ থাকে। তো তাৰ বাবে তেওঁলোকক জনাইছোঁ যে আপোনালোকে ৰানিংখিনি কমপ্লিট কৰিব লাগিলে আপোনালোকৰ নিজৰ মাজত ধৈৰ্যটো বহুত প্ৰয়োজন। কাৰণ বহুতো ল'ৰা ছোৱালী এনেকুৱা আছে যিসকলক মই লগ পাইছোঁ বা মোৰ ক্ষেত্ৰত এনেকুৱা হৈ যায়, যেতিয়া মানে ইণ্টাৰভিউ কাষ চাপি আহে তেতিয়া এনি টাইম এনে ভয় ভয় লাগি থাকে। তো বহুতো ল'ৰা ছোৱালী এনেকুৱা আছে ধৰক মানে মোৰ ক্ষেত্ৰত, মই যেতিয়া আগতে প্ৰেক্টিচ কৰিছিলোঁ মোৰ ক্ষেত্ৰতো এনেকুৱা হৈ আছিলে, সেইবাবে ক'লোঁ আপোনালোকক। হয়তো আপোনালোকৰ ক্ষেত্ৰতো ঠিক তেনেকুৱাই হ'ব পাৰে। ধৰক ৰানিং কৰি আছোঁ ধৰক 1600 মিটাৰ 4 পাক দিব লাগে, ধৰক 3 পাক দিয়াৰ পিছত মানে এনেকুৱা লাগি যায় মোৰ পেটটো বিষাই গ'ল বা উশাহটো ফুলি যায়, মানে এনেকুৱা লাগি যায় যে মই আৰু এক খোজো আগবাঢ়ি যাব নোৱাৰিম, মানে এনেকুৱা লাগি যায় যে আগুৱাই গ'লে মানে মই পৰি যাম এনেকুৱা লাগি যায়, মানে এনেকুৱাকৈ পেটটোত বিষাই যায়, মানে এক খোজ আগুৱাই গ'লেও যেন কিবা এটা প্ৰব্লেম হ'ব এনেকুৱা লাগি যায়, মানে এনেকুৱা লাগে নালাগে আৰু হ'ব আজিৰ কাৰণে হৈ যাব এইখিনি এনেকুৱা লাগি যায়। আৰু যেতিয়া ইণ্টাৰভিউ দিবলৈ যায় তেতিয়াও ঠিক তেনেকুৱাই হৈ যায় যে মানে এনেকুৱা হয় যে ৰানিংখিনি কমপ্লিট কৰাৰ সময়খিনিত 3 পাকটো খুব ধুনীয়াকৈ মেইনটেইন কৰিব পাৰে, কিন্তু 4 পাকৰ সময়খিনিত এনেকুৱা লাগি যায় যে মানে মই আৰু আগুৱাই যাব নোৱাৰিছোঁ আৰু হৈ যাব আজিৰ বাবে এনেকুৱা লাগি যায়, মানে এনেকুৱাকৈ পেটটো বিষাই যায়। এইটো প্ৰব্লেম মানে ধৰক আপোনালোকে ভালদৰে প্ৰেক্টিচ যদি আগৰ পৰা নকৰে এইটো প্ৰব্লেম হৈ যায় তাত গৈ। তো তাৰ বাবে কৈছোঁ আপোনালোকে ভালদৰে তাৰ পৰা প্ৰেক্টিচ কৰিব। আৰু আপোনালোকে যেতিয়া নতুনকৈ যিহেতু ৰানিং কৰিছে, ৰানিং ষ্টাৰ্ট কৰিছে বহুতে, তো তেওঁলোকেও কৈছোঁ আপোনালোকে ৰানিংখিনি কৰাৰ আগতে আপোনালোকে ভালদৰে ৱাৰ্ম আপ কৰি বডিখিনি গৰম কৰি ল'ব, তাৰপিছতহে আপোনালোকে ৰানিংখিনি প্ৰেক্টিচ কৰিব। আৰু মানে ৰানিংখিনি কমপ্লিট কৰাৰ পিছত ধুনীয়াকৈ এক্সাৰচাইজ কৰিব, কাৰণ যাতে মানে ষ্টেমিনা যিমানখিনি আছে সেইখিনি যাতে ঠিকে থাকে। কাৰণ বহুতে এনেকুৱা হয় যে ৰানিংখিনি ধুনীয়াকৈ কমপ্লিট কৰে কিন্তু তাৰপিছত কোনো ধৰণৰ এক্সাৰচাইজ নকৰে, বহি থাকে, নহ'লে বহুতে এনেকুৱা আছে একদম অধৈৰ্য লাগি যায় তেতিয়া একদম বাগৰি দিয়ে ৰানিংখিনি কমপ্লিট কৰাৰ পিছত। এনেকুৱা নকৰিব আপোনালোকে, আপোনালোকে ৰানিংখিনি কমপ্লিট কৰাৰ পিছত আপোনালোকে ধুনীয়াকৈ এক্সাৰচাইজ কৰিব, তাৰপিছত আপোনালোকে ৰিলেক্স কৰিব বডিটো, তাৰপিছত আপোনালোকে ধৰক আধা ঘণ্টা বা 1 ঘণ্টামান পিছত আপোনালোকে যিমানখিনি পাৰে পানী খাই দিব, তেনেহ'লে আপোনালোকৰ ষ্টেমিনাটো বাঢ়ি থাকিব। আপোনালোকে যিমানখিনি পাৰে এতিয়াৰ পৰা ভালদৰে প্ৰেক্টিচ কৰিব আৰু আপোনালোকৰ খুব শীঘ্ৰে সন্মুখত নতুনকৈ পদ ওলাব, কামাণ্ডৰো ওলাব, তাৰ লগতে আসাম পুলিচৰ এইটো মাহৰ লাষ্টতে ওলাব জুন মাহৰ। তো আপোনালোকে এতিয়াৰ পৰা ভালদৰে প্ৰস্তুতি কৰি থাকক নিজকে। তো আজিৰ ভিডিঅ'টো এইখিনিলৈকে আছিলে, ভিডিঅ'টো ভাল লাগিলে ভিডিঅ'টো লাইক কৰি দিব, তাৰ লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আগন্তুক ভিডিঅ'বোৰ পাই থাকিবৰ কাৰণে। আৰু মোৰ যিমানখিনি ধৰক মই যিমানখিনি প্ৰব্লেম ফেচ কৰিছিলোঁ হয়তো মোৰ নিচিনা আপোনালোকৰো হ'ব পাৰে, সেইকাৰণে আপোনালোকক জনাই দিলোঁ যে কেনেকুৱা লাগে, অনুভূতিটো কেনেকুৱা হয় সেই সময়খিনিত, ৰানিং কৰাৰ সময়খিনিত। তো আপোনালোকে তাৰ কাৰণে কোনো ধৰণৰ টেনশ্যন ল'ব নালাগে, আপোনালোকে জাষ্ট ভালদৰে প্ৰস্তুতি চলাই থাকিলে হ'ল। তো আজিৰ ভিডিঅ'টো এইখিনিলৈকে, জয় হিন্দ।